আজিৰ দিনটোৰ প্ৰথমটো খবৰ কৈতে ষ্টুডিঅত অনিন্দিতা কটকী দিবলৈ ওলাইছো আজিৰ দিনটোৰ প্ৰথমটো খবৰ পুনৰ কৃষকৰ প্ৰতিবাদত উত্তাল হ'ব দেশ তিনি আইনৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিব কৃষকে কি এই খবৰ আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম এবাৰ তিনি আইনৰ বিৰুদ্ধে আন্দোলন কৰিব দেশৰ কৃষকে পুনৰ কৃষকৰ প্ৰতিবাদত উত্তাল হ'ব দেশ তিনি অপৰাধিক আইনৰ বিৰুদ্ধে দিল্লীলৈ মাৰ্চ কৰিব কৃষকে 15 আগষ্টৰ দিনাই ট্ৰেক্টৰ মাৰ্চ কাৰ্যসূচী কিষাণ মজদুৰ মৰ্চা সংযুক্ত কিষাণ মৰ্চাৰ এই ঘোষণা আৰু সমগ্ৰ দেশত 15 আগষ্টত প্ৰতিবাদ কৰিব কৃষকে দিল্লী সীমান্তলৈ যোৱাৰ আহ্বান জনাইছে কৃষকসকলক পুনৰ কৃষকৰ প্ৰতিবাদত উত্তাল হ'ব দিল্লী দিল্লী সীমান্তলৈ 15 আগষ্টত সকলো কৃষককে আহিবলৈ আহ্বান জনাইছে আৰু 15 আগষ্টত কৃষকে দাহ কৰিব তিনি আইনৰ প্ৰতিলিপি দীঘলীয়া প্ৰতিবাদৰ বাবে খাদ্য সামগ্ৰীৰ লগত নিব প্ৰতিবাদী কৃষকে পুনৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিব কৃষকে আৰু এবাৰ দিল্লী কপোৱাৰ হুংকাৰ দিছে কৃষকে তিনি আইনৰ বিৰুদ্ধে আন্দোলন কৰিব দেশৰ কৃষকে তিনি অপৰাধিক আইনৰ বিৰুদ্ধে দিল্লীলৈ মাৰ্চ কৰিব কৃষকে 15 আগষ্টৰ দিনাই ট্ৰেক্টৰ মাৰ্চ কাৰ্যসূচী আৰু কিষাণ মজদুৰ মৰ্চা সংযুক্ত কিষাণ মৰ্চাৰ এই ঘোষণা সমগ্ৰ দেশত 15 আগষ্টত প্ৰতিবাদ কৰিব কৃষকে আৰু দিল্লী সীমান্তলৈ যোৱাৰ আহ্বান জনাইছে কৃষকসকলক 15 আগষ্টত কৃষকে দাহ কৰিব তিনি আইনৰ প্ৰতিলিপি দীঘলীয়া প্ৰতিবাদৰ বাবে খাদ্য সামগ্ৰীৰ লগত নিব প্ৰতিবাদী খাদ্য সামগ্ৰীৰ লগত নিব প্ৰতিবাদী কৃষকে আমি জনাই আছোঁ পুনৰ কৃষকৰ প্ৰতিবাদত উত্তাল হ'ব দেশ দিল্লী সীমান্তলৈ 15 আগষ্টত সকলো কৃষকক আহ্বান আহিবলৈ আহ্বান কৰিছে কৃষকে তিনি আইনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিব কৃষকসকলে এই মুহূৰ্তত এটা ডাঙৰ খবৰ পুনৰ কৃষকৰ প্ৰতিবাদ হ'ব দেশত আৰু 15 আগষ্টত কৃষকৰ প্ৰতিবাদত উত্তাল হ'ব দেশ তিনি আইনৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকাৰ দিছে কৃষকে তিনি অপৰাধী আইনৰ বিৰুদ্ধে দিল্লীলৈ মাৰ্চ কৰিব কৃষকে 15 আগষ্টৰ দিনাই ট্ৰেক্টৰ মাৰ্চ কাৰ্যসূচী আৰু কিষাণ মজদুৰ মৰ্চা সংযুক্ত কিষাণ মৰ্চাৰ এই ঘোষণা সমগ্ৰ দেশত 15 আগষ্টত প্ৰতিবাদ কৰিব কৃষকে দিল্লী সীমান্তলৈ যোৱাৰ আহ্বান জনাইছে কৃষকসকলক 15 আগষ্টত কৃষকে দাহ কৰিব তিনি আইনৰ প্ৰতিলিপি দীঘলীয়া প্ৰতিবাদৰ বাবে খাদ্য সামগ্ৰীৰ লগত নিব প্ৰতিবাদী কৃষকে